So it's all up shell the boy, the castle. Ah, Moda. Moda, Moda. Salia, Salia, I don't know. Salia, Salia, Salia. তো দেখিছে বা জোহৰত আছো তো দেখিছে এফালে নিনজা এফালে বহিলে তো এফালে এফজাত চবে বহিলে চবে পলাইছে ভিডিঅ' কৰা দেখি এফালে মানুহে পলাইছে এফালে ৰাপি পলাইছে এফালে হা আকৌ তই ভিডিঅ'ত লওঁ এবাৰ এচব গাড়ী আছে বুলি মোক মানে এতিয়া গিলাচ খুলি নিদিয়ে দেখিছে কি লগ পাই আছো হা তো অলপ ওলাই যাওঁ যোৰহাটৰ ফালৰ পৰা যোৰহাট মানে যোৰহাটত আছো ক'ত যাওঁ নাজানো সিহঁতি কোনোবা ফালে যাওঁ বুলি কৈছে এফালে দেখিছে যোৰহাট টাউন পুৰা বাইপাছ এটা দুটা তিনিটা চাৰিটামান ৰাস্তাই আছে ইমানে ডাঙৰ আমাৰ ফালে থাকিলে মানেতো কথাই নাছিলে এনেকুৱা গোটেইডাল গুৰিলৈকে পকাই থ'লোঁ হ'লে অলপ যোৰহাট টাউনত অলপ দিওঁ পুৰা চক এক্সজষ্টৰ চাউণ্ড শুনিছে ইঞ্জিন ব্ৰেক দিছে পুৰা দিয়া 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 কি কৈছা একো নাই বলা উৎপাৰ হ'ব লাগে ভিডিঅ'টো উৎপাৰ হ'ব লাগে কেনেকুৱা খাতৰা দেখিছে না কেনেকুৱা খাতৰা ৰাস্তাৰ পৰা ভিৰ তথাপিও চালিয়াই লাগিছে ভালে কেনে কথা সিমানে মানে দেখিছে এচি লগা দিছে কেনেকুৱা বেজ দিছে ব্ৰুম ব্ৰুম গৈছে দেখিছে অলপ এক্সেলাৰ দিয়াচোন অলপ এক্সেলাৰ দিয়াচোন এই চক অকণ দি এই চক চালিয়া চালিয়া পুৰা বেজ দিছে যোৰহাট পুৰা হিলাই দিব আজি এফজেদে ডাইৰেক্ট কথা এইফালে নিঞ্জাত লাগি আছে একৰপভিক বৰ মিচিং মিচিং দি আছে হেলমেটৰ ভিতৰত দুইটাই এড কালাৰ ৰাখিছোঁ এড কালাৰ ৰাখিছোঁ তো এতিয়া আমি ইয়াৰ পৰা ওলাই দিলোঁ লগৰ এজন ল'বলৈ গৈছিলে লৈ ল'লে তো আমি যাম এতিয়া নিমাতীঘাট তো তাত গৈ কেনে কি দেখাব পাৰোঁ চাওঁ তো আজিলৈকে মই যোৱা নাই তো যাওঁচোন কোনফালে ৰাস্তা কিমান দূৰ একো নাজানো তো সন্ধিয়াও হৈ আহিছে টাইম হৈ গ'ল আপোনাৰ 4:52 তো অলপ পিছত আন্ধাৰে হ'ব তো ভিডিঅ' বনাব পাৰোঁ নে নোৱাৰোঁ চাওঁচোন তো যিমানখিনি পাৰোঁ কভাৰ কৰোঁ ব'লক তো চক এই উস্কুৰি লাগিলে পুৰা আমাৰ ৰেচ খেলিছে তো এইফালে মূলত বহালোঁ হেঙুলক তাৰপিছত এইফালে আহি গ'ল মানস খাটৰা গিলাচ নেকি ব'লা ব'লা পুৰা দিয়া পুৰা দিয়া ব'লা ব'লা
আমি তো রাস্তা আছে না বাইটা কোন ফালে বলিব এই ফালে যা বলিব তো মানে ভিডিওর পুরো উৎপাত হবা ম গম পাই গল পুরো উৎপাত হবা ভিডিওর এসো নিনজা পুরো আগত গৈ আছে মূল টক করেছে খিদিনাইনটি কবার থাকি আহিলে তার কাম নাই না কাম নাই রাখব সি তা সি খতম আছে তার জিন্দগি ধপ আছে সি ডিউক লো কেন থাকি আছে তো এটা আমি কোনফালে যাব লাগবে জানো সিধা যাব লাগবে নাকি মোর ডাউট ও নয় সরি রাইট সাইডে যাব লাগবে তো এইফালে আমি নিমাতি ঘাট যাওয়ার রাস্তা ফলে সোমাই দিলো বাকি এটা কি দূর আছে কি আছে একু কম নাপাও মই আজিলেকে তো আহি পোৱা নাই পাই ফেলে তো গৈ থাকো আর হেঁটে যোনে যেনেকে গৈ থাকে মই হেনেকে গৈ থাকিম এটা ওই ফালা ফালা সবে ফালা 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 দিয়া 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 তো ফলাফলি স্টার্টে হয়ে গেল মানে এটা অকল দিব লাগে দিয়াত দিয়াত দিয়া দেরি নকরিবা অল্প পানি মারিব তো লাহে লাহে যাব লাগবে তেতিয়া তো দিয়াত দিয়া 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 বলা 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 তো এইকেইটা রাস্তা ফালিবত অল্প ভয় আছে কারণ গরু ছাগল দিনে কি হয়ে গেবি মানে তথাপিও দিব চল চল দেখিছে নদী দেখি গলো তো পাই গলো সি চাগে কেনেকুৱা চালি চক ও কি ধুনীয়া ভিউ চকচোন তো
পানসাতি থাকি আহিলে তো আমি তো বহুত দূৰ পালোহি। আমি মানে সিহঁতক ক'ৰবাত থৈ আহিলোঁ, মানে আমি অকল পকাইছোঁ, মানে সিহঁতি একদম লাহে লাহে আহিছোঁ, আমি পকাইছোঁ, সিহঁতি আমাৰ নোৱাৰিলে বাৰু, আমি এনে বহুত খাতৰা আছে। তাতে এইফালে সুচেন্দ্ৰ বাইক চলাইছে, কেনেকুৱা দিছোঁ আৰু সি কেনেকুৱা দিছে আৰু মোৰ পূৰা লগে লগে। তো আমি আমাৰ জেগা পাবলৈ আৰু বেছি দেৰি নাই, মানে মেইন জেগাটো পালোঁ, কিন্তু যোনডোখৰত মানে আমি ৰখিমগৈ তো সেইটো জেগা পাবলৈ বেছি দূৰ নাই। তো তলত বাইক নমাই দিম পূৰা চালিয়াকৈ। নমো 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 নমো, এই যোৱা ডাইৰেক্ট যা, ডাইৰেক্ট যা, এইফালে যাব আমাৰ সুচেন্দ্ৰ। এই ৱাও, এটা মোৰ ভাই। তো ইয়াৰ এতিয়া খেল দেখুৱাব, খেল খেল, তই সুচেন্দ্ৰ খেল দেখাব লগ ইয়াৰ এতিয়া, খেল দেখো অলপ, খেল খেল, এই চক এই চক এই চক খেল, এই চক মেইন খেল উৎপাত আছে আৰু উৎপাত পূৰা। দেখো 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 দেখো, বঢ়িয়া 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 বঢ়িয়া, কোনে পাৰে মানে, চব খাপৰা ইয়াতে, চব খাপৰা, মজা মজা মজা, আৰু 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 আৰু, অ' বঢ়িয়া বঢ়িয়া বঢ়িয়া, চালিয়া চালিয়া, আৰু লাগে, দিয়া দিয়া আকৌ, দিয়া আকৌ, দিয়া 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 দিয়া, নামি কেনে দিয়া পুৰা দিয়া, অ' মজা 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 মজা, চালিয়া চালিয়া চালিয়া, ইছ গোটেই গা ঢুলিত পৰিছে, তই দেখিছ সেইফালে কাই কেনেকৈ ধৰি দিলে, তই এতিয়া অলপ খেল দেখো, এতিয়া খেল চ, মজা মজা মজা, পুৰা খেল দেখাইছে, এবাৰ ঘূৰাইছে ঠিকেই নাই, আৰু দেখাব, তো ইয়াত আহি কেনে বহুত বেছি উৎপাত কৰিলোঁ, তই ইয়াৰ পৰা এতিয়া ওলাই দিওঁ, তো দেখিছে টায়াৰ কি হৈ গ'ল পূৰা, তো মোৰ জোতাশালত চক, ৰেচিত চক কেনেকুৱা লেতেৰা হৈ গ'ল, দেখিছে, তই এইফালে চক, এইটো নিমাতীঘাট আছিলে ন, পূৰা উৎপাত দিলোঁ নিমাতীঘাট আহি কেনে, এতিয়া সুচেন্দ্ৰ এখন এখন চলাব নেকি, হুইল এটা মাৰি দিব পাৰিবা ইয়াত, সঁচাকে ট্ৰাই কৰাচোন, ট্ৰাই কৰা, ট্ৰাই কৰা, পাৰিবা ট্ৰাই কৰা, এটা ডাঙৰচোন তুমি, তই এতিয়া এতিয়া সুচেন্দ্ৰ এটা হুইলি মাৰিব, এই চালিয়া, তো এতিয়া আমি এবাৰ ওলাই দিওঁ, বলক, তো মোৰ বাইক চলাইছে এতিয়া হেঙলীয়া চলাইছে, তো বলক বলক বলা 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 বলা, অলপ ফেলি দিওঁ সহজ, দিয়া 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 দিয়া,
মুখন উঠি গল এইফালে ই উঠাই দিলে অঁ এতিয়া এইখন নিঞ্জা উঠিব এতিয়া আহি যোৱা আহি যোৱা আহি যোৱা আহি যোৱা লাহে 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 আহা চালিয়া তো এতিয়া আমি ইয়াৰ পৰা ওলাই দিওঁ তো আজি ভিডিঅ'টো বৰ এটা বেছি দীঘলীয়া নকৰোঁ তো দেখিলে কি কি কৰিলোঁ কি কি নকৰোঁ লাষ্ট এবাৰ ভিউ এটা চাই লওক চালিয়াকৈ তো আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব ছাবস্ক্ৰাইবো কৰি দিব কৃষ্ণ বুলি ক'লোঁ আৰু সোনকালে আৰু মৰম দিয়ক সেইটোৱে বিচাৰোঁ আপোনালোকৰ পৰা হাত জোৰ কৰি গৈছোঁ তো বাই বাই নেক্সট ভিডিঅ'ত লগ পাই আছোঁ অতি সোনকালে তো যোৰহাটৰ যোৰহাটবাসীয়ে ভিডিঅ'টো চাব বুলি আশা কৰিলোঁ তো বাই বাই লাভ ইউ যোৰহাট